হ্যালো গাইজ, ওয়েলকাম ব্যাক টু এনাদার ভিডিও। আজি এই ভিডিওটোৰ মাধ্যমেৰে টিউশ্যন ফি ওয়েভাৰ স্কিমৰ বিষয়ে আপোনালোকক জনাম। সম্পূৰ্ণ তথ্য আপোনালোকক শ্বেয়াৰ কৰিম যে টিউশ্যন ফি ওয়েভাৰ স্কিমটো কি আচলতে, আৰু আসাম পলিটেকনিক 2000 এডমিশ্যন টেষ্ট 2023 বাবে যিসকলে ৰেজিষ্ট্ৰেশ্যন কৰিছিলে তাত কিন্তু এটা অপশ্যন আছিলে টি এফ ডব্লিউ কেটেগৰী ষ্টুডেণ্ট হয় নেকি। তাত যদি যিসকলে ইয়েছ মাৰিছিলে তেওঁলোকৰ এতিয়া ধৰি লওক যিহেতু 1 জুলাইৰ পৰা 10 জুলাইলৈকে কাউন্সিলিং ৰেজিষ্ট্ৰেশ্যন হৈ আছে এডমিশ্যনৰ কাৰণে, তাত কিন্তু ডকুমেণ্ট আপলোড কৰিবলগীয়া হৈছে যে টিউশ্যন ফি ওয়েভাৰ স্কিমৰ চাৰ্টিফিকেট এটা আপলোড কৰিব লাগিব। তো এতিয়া কি চাৰ্টিফিকেট আপলোড কৰিব লাগিব আজি এই ভিডিঅ'টো মই শ্বেয়াৰ কৰিম, আৰু ইয়াৰ বেনিফিটটো কি আচলতে, আপোনালোকে বেনিফিট কি পাব, আৰু ইলিজিবিলিটি ক্ৰাইটেৰিয়া কি, কোনসকল ষ্টুডেণ্টে টি এফ ডাব্লিউ স্কিমৰ আণ্ডাৰত পৰিব, আৰু কিহৰ ওপৰত ভিত্তি কৰি এইটো আচলতে ছিলেকশ্যন কৰা হয়, আৰু এডমিশ্যনৰ ক্ষেত্ৰত আপোনালোকৰ ভালেখিনি হেল্প হ'বনে নাই, বেনিফিট পাবনে নাই এডমিশ্যনত, গোটেইখিনি ডিটেইলছ আজি ভিডিঅ'টোৰ মাধ্যমে আপোনালোকক জনাইছোঁ। ইয়াৰ আগতে প্ৰথমতে আপোনালোকক কৈছোঁ যে এই চেনেলটো যদি আপোনালোকে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক এতিয়াই, কাৰণ এই চেনেলটোৰ জৰিয়তে আপোনালোকে পলিটেকনিক সম্পৰ্কিত সকলো ধৰণৰ ইনফৰ্মেশ্যন ষ্টেপ বাই ষ্টেপ আপডেটবোৰ পাই থাকিব। সেইকাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰক। দেন এতিয়া আপোনালোকক জনাইছোঁ যে টিউশ্যন ফি ওয়েভাৰ স্কিম বা টি এফ ডাব্লিউটো আচলতে কি। বেচিকেলি এইটো হ'ল গভৰ্ণমেণ্টৰ ফালৰ পৰা এটা স্কিম হয় যিসকল ফেমিলি ষ্টুডেণ্ট ফাইনেন্সিয়েল প্ৰব্লেম থাকে সেইসকলৰ বাবে বহুতখিনি হেল্প হয়, কাৰণ টি এফ ডাব্লিউ কেটেগৰীত যদি আপোনালোকে এডমিশ্যন লয় তেনেহ'লে এডমিশ্যন ফিজ ডিছকাউণ্ট কৰি দিয়া হয়, ধৰি লওক টিউশ্যন ফিটো ফ্ৰী হয়, তো আপোনালোকৰ ধৰি লওক 6000 এডমিশ্যন ফিজ যদি হয় তাৰ ভিতৰত আপোনালোকৰ 2000 ডিছকাউণ্ট আপোনালোকে পাব, ঠিক আছে। ইয়াৰ ভিতৰত এতিয়া আপোনালোকৰ কোনসকল ষ্টুডেণ্ট টি এফ ডাব্লিউ কেটেগৰীত পৰিব পলিটেকনিকৰ ক্ষেত্ৰত সেই বিষয়ে আপোনালোকক ভালদৰে জনাম। দেন আৰু জনাম যে টিউশ্যন ফিজ ওয়েভাৰ স্কিমৰ কাৰণে কি চাৰ্টিফিকেট ৰিকুৱায়াৰ্ড হ'ব, কি আপলোড দিব লাগিব। তো ইয়াত ভালদৰে লিখা আছে যে নট চন অৰ ডটাৰ অ' পেৰেণ্টছ হুজ এনুৱেল ইনকাম ফ্ৰম অল সোর্সেস ডজ নট এক্সিস্ট 8 lakhs রিকোয়ার্ড এনুয়াল ইনকাম সার্টিফিকেট ইস্যুড বাই দ্য অথরিটি নট বিলো দ্য র্যাঙ্ক দ্য এনুয়াল সার্ক অফিসার, ঠিক আছে, সার্কেল অফিসার। তো একচুয়ালি কি হল যে আপনার ফেমিলি যদি 8 lakhs তলত এনুয়াল ইনকাম থাকে তেনহলে কিন্তু আপনাদের টিউশন ফিজ ওয়েভার যে ওয়েভার স্কিম তার আন্ডারত পড়ব, ঠিক আছে। তো আপনার ফেমিলি যদি ইনকাম আপনার ফাদার বা আপনার ফেমিলির ঘরক্ষণ চলবলৈ 8 lakhs তলত বছরি ইনকাম 8 lakhs তলত হয় তেনহলে কিন্তু আপনাদের পাব। তার কারণে কি সার্টিফিকেট রেডি রাখব লাগিব, জাস্ট আপনার ইনকাম সার্টিফিকেটটো যেটা আমার সার্কেল অফিসের পর দিয়া হয় বা আপনার অনলাইনত এপ্লাই করে যেটা আমি পাও, ঠিক আছে, ইনকাম সার্টিফিকেটটো শো করলে হল ইনকাম সার্টিফিকেটটো ইয়াত আপনাদের আপলোড করব, চুজ ফাইল যেটা অপশন আছে তাত আপলোড করলেই আপনার হয়ে যাব, যেটা আপনার বর্তমান পেট 2023 এডমিশনৰ যিটো কাউন্সিলিং ৰেজিষ্ট্ৰেশ্যন চলি আছে তাত আপোনালোকে আপলোড কৰিব, ঠিক আছে। এইখিনি হ'ল আচলতে টিউশ্যন ফি ওয়েভাৰ স্কিমৰ ডিটেইলছ, যে আচলতে টিউশ্যন ফি ওয়েভাৰ স্কিমটো আচলতে কি বহুতেই বুজি পোৱা নাই, ভুলতে কিছুমানে দিছে যে ইয়েছ অপশ্যনত ক্লিক কৰিছে, এতিয়া বহুতেই কুৱেশ্যন কৰি আছিলে যে টিউশ্যন ফি ওয়েভাৰ স্কিম চাৰ্টিফিকেট কি বস্তুটো হ'ল, কি চাৰ্টিফিকেট আপলোড কৰিব লাগিব, আৰু ইলিজিবিলিটি ক্ৰাইটেৰিয়া কি, গোটেইখিনি ডিটেইলছ আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ। আশা কৰিছোঁ ভিডিঅ'টোৰ মাধ্যমত আপোনালোকে গোটেইখিনি ডিটেইলছ জানিব পাৰিছে। ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব আপোনাৰ বন্ধুবৰ্গলৈ, আৰু চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু যিসকলে ফেচবুক চলায় তেওঁলোকে ফেচবুকতো টেকনিকেল গাঁৱলীয়া ফেচবুক পেজটো আপোনালোকে ফ'ল' কৰিব পাৰে। দেন আপোনালোকে যিসকল পলিটেকনিক এডমিশ্যনৰ কাৰণে এপ্লাই কৰিছে তেওঁলোকে হোৱাটছএপ গ্ৰুপ বা টেলিগ্ৰাম চেনেলত জইন হ'ব পাৰে, লিংক আছে কমেণ্ট এই ডেছক্ৰিপশ্যনত লিংক আছে, আপোনালোকে হোৱাটছএপ গ্ৰুপ বা টেলিগ্ৰামত ফ'ল' কৰি ৰাখিব, কাৰণ হোৱাটছএপ বা টেলিগ্ৰামত কিছুমান সৰু সুৰা ইনফৰ্মেশ্যনবোৰ ডাইৰেক্টলি মেছেজ বা স্ক্ৰীনশ্বট বা পিকচাৰ আকাৰে আপডেটবোৰ দিয়া হয়, যিবিলাক ইনফৰ্মেশ্যন ভিডিঅ' আকাৰে বনোৱা নহয় সেইবিলাক আপোনালোকক পিকচাৰ বা মেছেজ আকাৰে ইনফৰ্মেশ্যনবোৰ দি থকা হয়, সেইকাৰণে আপোনালোকে হোৱাটছআপ গ্ৰুপ বা টেলিগ্ৰাম চেনেলত এতিয়াও ভিজিট কৰিব পাৰে বা জইন হ'ব পাৰে, ঠিক আছে। তো আৰু কিবা যদি কুৱেশ্যন থাকে আপোনালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব পাৰে বা হোৱাটছআপত মেছেজ কৰিব পাৰে, ঠিক আছে। আজিৰ ভিডিঅ' চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ, থেংক ইউ ছ' মাছ, বাই বাই।